নিযুক্তিৰ অভাৱত বন্ধ হোৱাৰ উপক্ৰম নগৰ সলসলে জলাকাৰ এটা অঙ্গনবাড়ী কেন্দ্ৰ দেৰ বছৰ পূৰ্বে কেন্দ্ৰটোৰ কৰ্মী আৰু সহায়িকাই অৱসৰ লোৱাৰ পিছৰে পৰাই আজি পৰ্যন্ত কেন্দ্ৰটোত নিযুক্তি নহল নতুন কৰ্মী সহায়িকাৰ যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে ছাত্ৰ-ছাত্ৰীৰ লগতে অভিভাৱকসকল শিক্ষা গ্ৰহণৰ পৰা বঞ্চিত হৈছে গাঁওখনৰ কণমানি ছাত্ৰ-ছাত্ৰীসকল ছাপৰটো অঙ্গনবাড়ী কেন্দ্ৰৰ পয়ালগা অৱস্থা এজাক বৰষুণতে জলমগ্ন হৈ পৰে ছাপৰৰ শ্ৰীগ্ৰাম ষষ্ঠ গাঁৱৰ অঙ্গনবাড়ী কেন্দ্ৰটো সাপর শেখো উন্নয়ন প্রকল্প অধীনস্থ খেরডুবি প্রাথমিক বিদ্যালয় চৌহদত অবস্থিত কেন্দ্রটোয়ে উদঙাইছে উন্নয়নের ফোপোলা স্বরূপ আর এই মুহূর্ত নগর সলসলি জলাকাওয়ার অঙ্গনবাড়ী কেন্দ্রটোত কেনে ধরনের পরিবেশ এই মুহূর্ত আমাক দেখাব নয়নমণি বরাই নিযুক্তিৰ অভাৱত এতিয়া বন্ধ হৈ পৰিছে অঙ্গনবাড়ী কেন্দ্ৰসমূহ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ নগাঁৱৰ পুৰণি গুদামৰ সলসলি জলাহগাঁৱৰ এটা অঙ্গনবাড়ী কেন্দ্ৰত আৰু তাৰ পৰিৱেশটো কেমেৰা পাৰ্চন মিনাল বৰুৱাই এই মুহূৰ্তত প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখাইছে এয়া হৈছে ৰূপহী সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়া কাৰ্যালয়ৰ অধীনস্থ 97 নং অঙ্গনবাড়ী কেন্দ্ৰ আৰু এই সলসলি জলাহগাঁৱৰ এই যি অঙ্গনবাড়ী কেন্দ্ৰ এই অঙ্গনবাড়ী কেন্দ্ৰটোত আজিৰ পৰা ডেৰ বছৰ পূৰ্বেই ইয়াৰ যি অঙ্গনবাড়ী কৰ্মী আৰু সহায়িকা সেই সহায়িকাসকলৰ আচলতে অৱসৰ হৈছিলে আৰু অৱসৰ হোৱাৰ পাছত ইয়াত পুনৰ নিযুক্তিৰ বাবে যি ইণ্টাৰভিউ সেই ইণ্টাৰভিউ অনুষ্ঠিত হ'ল কিন্তু তাৰ পাছতো আজি পৰ্যন্ত নিযুক্তি নিদিলে আৰু নিযুক্তি নিদিয়াৰ ফলতে বৰ্তমান মুহূৰ্তত অংগনবাড়ী কেন্দ্ৰসমূহ এইদৰে বন্ধ হৈ পৰিছে আৰু তথৈবচ অৱস্থা হৈছে হাবিয়ে জংঘলে আৱৰি ধৰা পৰিলক্ষিত হৈছে কেমেৰা পাৰ্চন মিনাল বৰুৱাক ভিতৰৰ ভাগৰ পৰিৱেশ মই এই মুহূৰ্তত দেখুৱাবৰ বাবে অনুৰোধ জনাইছোঁ সম্পূৰ্ণ এক ধ্বংসৰ গৰাহত ইতিমধ্যে এই অংগনবাড়ী কেন্দ্ৰসমূহ পৰিণত হৈছে আৰু অংগনবাড়ী কেন্দ্ৰটোৰ পৰিৱেশ মই পোনে পোনে প্ৰতিদিন টাইমৰ দৰ্শকসকলক এই মুহূৰ্তত দেখাইছোঁ উল্লেখ কৰিছোঁ যে ৰূপহী সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়া কাৰ্যালয়ৰ অধীনস্থ 97 নং এই সলসলি জলাহগাঁৱৰ এই অঙ্গনবাড়ী কেন্দ্ৰ আৰু বৰ্তমান মুহূৰ্তত মোৰ লগত ৰাইজ উপস্থিত আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু ডেৰটা বছৰ ধৰি এই অঙ্গনবাড়ী কেন্দ্ৰটো বন্ধ হৈ আছে একমাত্ৰ নিযুক্তিৰ অভাৱতে এই অঙ্গনবাড়ী কেন্দ্ৰটো বন্ধ হৈছে আৰু আজি অৱস্থা এয়া ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ হৈছে কি ক'ব এই মুহূৰ্তত চৰকাৰক কি আহ্বান জনাব মই জয় জয়তে প্ৰতিদিন টাইমৰ সাংবাদিকসকলক ধন্যবাদ জনাইছোঁ এটা কাৰণে আজি বৰ ভাল লাগিল তেখেতসকল অহাৰ কাৰণে আমি জয় জয়তে আমাৰ এই ঘৰটো পৰিৱেশটো তেখেতসকলক দেখাই দিবৰ বাবে অনুৰোধ জনাইছোঁ আৰু দ্বিতীয়তে আজি ডেৰ বছৰ পাৰ হৈ গ'ল ইয়াত নিযুক্তিৰ অভাৱ এই কেন্দ্ৰৰ বৰ্তমান সভাপতি ময়ে আৰু এতিয়া এই কেন্দ্ৰটো সভাপতি সহায়িকা কৰ্মী ছাত্ৰ ছাত্ৰী সমস্ত ময়ে বস্তু কেইটামান আহে পেকেটকেইটামান আহে পেকেটকেইটা আমি বিলাই দিওঁ তাৰ বাহিৰে ইয়াত কোনো শিক্ষা দীক্ষাৰ ব্যৱস্থা নাই আমাৰ সকলো ল'ৰা ছোৱালী মানে জহন্নামে যোৱাৰ নিচিনা অৱস্থা এটা হৈছে কাৰণ একো শিকিবলৈ নাপায় আৰু চৰকাৰেতো শিক্ষা দিশৰ ওপৰত অধিক গুৰুত্ব দি থাকে সেইকাৰণে আমি সাক্ষাৎকাৰ হোৱাৰ পাছতো নিযুক্তি দিয়া নাই সাক্ষাৎকাৰ হোৱাৰ পিছতো আজি পৰ্যন্ত নিযুক্তি দিয়া নাই আৰু আহ্বান জনাব চৰকাৰ চৰকাৰক অতি শীঘ্ৰে আমাৰ এই নিযুক্তি দি আমাৰ যাতে এই ল'ৰা ছোৱালীসকলক উপকৃত কৰে তাৰ বাবে আমি অনুৰোধ জনাইছোঁ আৰু লগতে পৰিৱেশটো মই এই মুহূৰ্তত দেখাবৰ বাবে চেষ্টা কৰিছোঁ কিদৰে ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ হৈছে টিং ফাটি গৈছে আৰু ইয়াত হাবিয়ে জংঘলে এই মুহূৰ্তত আৱৰি ধৰা পৰিলক্ষিত হৈছে তাৰে পৰিৱেশটো মই দেখাইছোঁ আৰু যথেষ্ট সংখ্যক লোক মোৰ লগত উপস্থিত আছে তেওঁলোকৰ লগতো পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম কি ক'ব আচলতে ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰতি এই যি বিভাগ আছে এই বিভাগটোৱে হেতালি খেলা পৰিলক্ষিত হৈছে কিয়নো আজি এই অংগনবাড়ী কেন্দ্ৰটো বন্ধ হৈ পৰিছে নিযুক্তিৰ অভাৱত আৰু তাৰ ফলত যথেষ্ট ল'ৰা ছোৱালী কিন্তু শিক্ষাদানৰ পৰা বঞ্চিত হৈছে কি ক'ব এই মুহূৰ্তত আমাৰ ইয়াত এটা এটা অভাৱ হৈ আছে মানে কি আমাৰ ইয়াত যিহেতু যি অংগনবাড়ীৰ সহকৰ্মী বা মাষ্টৰনী আমাৰ ইয়াৰ পৰা যিহেতু ৰিটায়াৰ হ'ল তাৰপিছত নতুনকৈ মানে ইণ্টাৰভিউ দিছে যদিও ইয়াত নিযুক্তি দিয়া নাই গতিকে নিযুক্তি নিদিয়াৰ কাৰণে এতিয়া আমাৰ অংগনবাড়ীটো ধ্বংসপথলৈ গৈ আছে